নমস্কাৰ, আজিৰ এই ভিডিঅ'টোত জানোৱা হওক বেডৰুম বাস্তু অৰ্থাৎ আপোনাৰ যিটো শোৱনি কোঠা আছে, শোৱনি কোঠাত আপোনালোকে কি কি ৰাখিব পাৰিব বা কেনেকুৱা ধৰণৰ বস্তু আপুনি ৰাখিব নালাগে এই ভিডিঅ'টোত আমি ভালদৰে আলোচনা কৰিম। চ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেল আইকনটো চুই অল ছিলেক্ট কৰি দিব। প্ৰথমতে জানোৱা হওক আপোনালোকৰ বেডৰুমটো কিয় ইমান বিশেষ। বেডৰুমটো হৈছে আপোনালোকৰ কাৰণে এটা শান্তিৰ স্থান। ছাপ'জ আপোনালোকে দিনত কামত ওলাই গৈছে, তাৰপিছত আহি কিনে আপোনালোকৰ ভাগৰ দুখ লাগিছে, সমস্ত দুখ কষ্ট ভাগৰ এইবিলাক আপোনালোকে আঁতৰাবৰ কাৰণে বা নিজকে সঞ্জীৱিত কৰাৰ কাৰণে এই বেডৰুমটো হৈছে আপোনালোকৰ কাৰণে মুখ্য এটা স্থান। আপোনালোকৰ বেডৰুমৰ প্ৰত্যেক দিনা ৰাতিপুৱা ক'ব পাৰি যে এজন মানুহৰ পুনৰ জন্ম হয়। প্ৰত্যেক দিনা ৰাতি আপোনালোকে টোপনি মাৰিছে মানে আপোনালোকে এটা নিষ্ক্ৰিয় অৱস্থাত গৈছে, আকৌ ৰাতিপুৱা আপোনালোকে সক্ৰিয় অৱস্থাত আহিছে। চ' আপোনালোকৰ যিটো বেডৰুম হয় বা শোৱনি কোঠা হয় এইটো যদি শুদ্ধভাৱে ৰাখিব পাৰে তেতিয়াহ'লে শুভ শক্তি সদায় বিৰাজ কৰে। সেয়েহে আপোনালোকে আপোনালোকৰ যিটো বেডৰুম আছে, বেডৰুমত কি কি বস্তু ৰাখিব লাগে, কি কি বস্তু ৰাখিব নালাগে, এইটো এটা অতিশয় ইম্পৰ্টেণ্ট টপিক। ইয়াতে মই পইণ্ট ৱাইজ বাৰু কৈ যাম আপোনালোকৰ কি কি ৰাখিব লাগে নালাগে। আপোনালোকক কেইটামান পইণ্ট কৈ দিছোঁ যে এইখন ছাপ'জ বেড, আপোনালোকৰ বিচনা হ'ল এইখন বিচনাৰ, ইয়াতে আপোনালোকে টোপনি মাৰিব। ইয়াতে আপোনালোকক দেখুৱাই দিছোঁ যে এই বিচনাখনৰ ইপিনে ছাপ'জ যদি মূৰটো থাকিলে, এইখিনিত আপোনাৰ মূৰটো থাকিলে, এইখিনিত আপোনালোকৰ ভৰিকেইখন থাকিলে, হাতকেইখন এনেকুৱাকৈ ছাপ'জ থাকিলে, এইটো ডাইৰেকশ্যন ৱাইজ আপোনালোকে চাব লাগিব। ছাপ'জ এইটো যিহেতু ডাবল বেড হয় এনেকুৱাকৈ মই এটা জাষ্ট আঁকি দেখুৱাবৰ কাৰণে দেখুৱাই দিছোঁ, ভৰি দুখন এনেকুৱাকৈ আছে, হাত দুখন এনেকুৱাকৈ আছে, ইয়াতে দুজন মানুহে টোপনি মাৰিছে। এই মূৰৰ যিটো ডাইৰেকশ্যন হয় তাৰমানে এইখন যিখন ৱাল আছে এইখন ৱালৰ ডাইৰেকশ্যনটো উত্তৰ হ'ব নালাগে আৰু পশ্চিম হ'ব নালাগে। আপোনালোকৰ সবচে বেষ্ট ডাইৰেকশ্যন হ'ল মূৰ যিটো ফালে আছে এইটো ডাইৰেকশ্যনটো হ'ব আপোনালোকৰ কাৰণে দক্ষিণ ডাইৰেকশ্যন মানে চাউথ ডাইৰেকশ্যন, আৰু আপোনালোকৰ ভৰিৰ পিনে থাকিব এইটো হ'ল নৰ্থ ডাইৰেকশ্যন। সবচে বেষ্ট হ'ল এই দুটা ডাইৰেকশ্যন, এনেকুৱা ধৰণে থাকিলে সবচে ভাল। উত্তৰৰ পিনে মূৰ কৰি নুশুব, এইটো এটা অতিশয় ইম্পৰ্টেণ্ট পইণ্ট। চ' মই এতিয়া আহিছোঁ আপোনালোকৰ বেডৰুমত কি কি ৰাখিব লাগে, কি কি ৰাখিব নালাগে। আপোনালোকৰ বেডৰুমত পৰাপক্ষত আইনা বা আপোনালোকে মুখ চোৱা আৰ্চি ৰাখিব নালাগে। চ' ইয়াতে প্ৰব্লেমটো কি হয় বাৰু, এই যদি আপোনালোকে আপোনালোকৰ বেডৰুমত যদি আইনা ৰাখিবলগীয়া হয় বা আইনা থাকে তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব যে এই আইনাখন পৰাপক্ষত আপোনালোকে কাপোৰ এখনেৰে ঢাকি ৰাখিব, পৰ্দাৰ নিচিনাকৈ ব্যৱহাৰ কৰিব পাৰে, ঢাকি ৰাখিব। যেতিয়া আপোনালোকে ব্যৱহাৰ কৰিব পৰ্দাৰ নিচিনাকৈ টানি ল'ব, আইনাখন ওলাই আহিব, তেতিয়া আপোনালোকে ইউজ কৰিব পাৰিব। আকৌ যেতিয়া ব্যৱহাৰ কৰা নহয় তেতিয়া আকৌ পুনৰ ঢাকি ৰাখিব, আইনাখন এনেভাৱে ৰাখিব যে আপোনালোকৰ বিচনাৰ পৰা ডাইৰেক্টলি উঠিয়ে যাতে আপোনালোকৰ বা বিচনাৰ পৰা আইনাখন যাতে চাব নোৱাৰি, বিচনাৰ পৰা নামি আহিহে আইনাখন চাব পাৰি। তাৰমানে আপোনালোকে বুজিব পাৰিছে যে বিচনাখনত উঠি আপোনাৰ আইনাখনত মুখ চাব পাৰি নে নোৱাৰি সেইটো চাব, আইনাখনত মুখ দেখা হ'ব নালাগে বিচনাত উঠি থাকি, বিচনাৰ পৰা নামি আহিহে আইনাখনত যাতে আপোনালোকৰ মুখ বা প্ৰতিবিম্ব দেখা পায়। চ' এইখিনি অলপ মনত ৰাখিব, অন্যথা আপোনালোকৰ যি স্বামী বা স্ত্ৰীৰ মাজত আপোনালোকৰ পতি পত্নীৰ মাজত বিবাদৰ সৃষ্টি হ'ব পাৰে। নিশাৰ সময়ছোৱাত আপোনালোকে বিচনা পৰা উঠা নমা কৰোঁতে আপোনালোকৰ মুখৰ যিটো বা আপোনালোকৰ প্ৰতিবিম্বটো আইনাত প্ৰতিফলিত হ'ব নালাগে। চ' ৰাতিৰ সময়ত কেতিয়াও আপোনালোকে বিশেষভাৱে পাৰিলে আপোনালোকৰ দাপোনত বা আইনাত আপোনালোকে মুখ চাব নালাগে। এইটো আছিলে প্ৰথম পইণ্ট, এইটো এক নম্বৰ পইণ্ট আমি এটা মানে ক্লিয়াৰ কৰিলোঁ। এতিয়া আহিছোঁ আপোনালোকৰ দুই নম্বৰ পইণ্টটোলৈকে। দুই নম্বৰ পইণ্টত আপোনালোকে নিজৰ বেডৰুমত ভগৱানৰ মূৰ্তি ৰাখিব নালাগে। ভগৱানৰ মূৰ্তি কিয় ৰাখিব নালাগে, কাৰণ ভগৱানৰ মূৰ্তিৰ কাৰণে আটাইতকৈ বেষ্ট মানে জাগা হৈছে বা বেষ্ট ঠাই হৈছে আপোনালোকৰ গোহাঁইঘৰ বা থাপনা বা মন্দিৰ। চ' ভগৱানৰ মূৰ্তি আপোনালোকে য'তেই ৰাখিব তাতে আপোনালোকৰ বেডৰুম হ'ব নালাগে, কাৰণ বেডৰুমত বহুতো পবিত্ৰ অপবিত্ৰ কাৰ্য সম্পাদন হয়। চ' ভগৱানৰ ফটো বা ভগৱানৰ মূৰ্তি তেনেকুৱা ধৰণে আপোনালোকে নিজৰ বেডৰুমত ৰাখিব নালাগে, অন্যথা আপোনালোকৰ ভগৱানৰ আশীৰ্বাদ পোৱাটো আপোনালোকে বঞ্চিত হ'বলগীয়াত পৰিব পাৰে। অন্যথা আপোনালোকৰ এনেকুৱা হ'ব পাৰে যে ভগৱানৰ মূৰ্তি বা আপোনালোকৰ ফটো যদি ৰাখিছে এইটো এটা বাস্তু দোষৰহে সৃষ্টি কৰিব পাৰে। এই কথাটো ৰাখি মনত ৰাখি আপোনালোকে ভগৱানৰ একমাত্ৰ স্থান যিটো হয় গোহাঁইঘৰ বা থাপনা বা মন্দিৰত আপোনালোকে ৰাখিব পাৰিব।
যিটো বেডৰুম আছে, বেডৰুমত স্বামী স্ত্ৰী যদি একেলগে থাকে তেওঁলোকৰ মাজত সম্ভোগ হয় বা যি স্থানত সম্ভোগ হয় সেই স্থানত ভগৱানৰ উপস্থিতি কেতিয়াও শুদ্ধ হ'ব নোৱাৰে, সেইটো এটা মূল কাৰণ হ'ল। এতিয়া আহিছোঁ আপোনালোকৰ তৃতীয় পইণ্টলৈকে। তৃতীয় পইণ্টটো হৈছে আপোনালোকৰ কাৰণে যে আপোনালোকৰ বেডৰুমত কেতিয়াও কৃত্ৰিম ফুল, যিবিলাক যে প্লাষ্টিকৰ ফুল যে থাকে, প্লাষ্টিকৰ ফুল বা প্লাষ্টিকৰ তেনেকুৱা ধৰণৰ সাজসজ্জাৰ সামগ্ৰী বিশেষভাৱে আপোনালোকে ৰাখিব নালাগে, চিধা চাধা হ'ব লাগে। এইটো ঘৰতে আপোনালোকে দেখিব পাৰিছে যে ইয়াতে ফটোখন যে দেখিছে এইটো এটা লাইট আছে, ইয়াতেও এটা বাল্ব আছে, ছাপ'জ এজন মানুহে সেইফালে লাইটটো দিব পাৰে, বা এইটো এটা সুবিধাৰ কাৰণে আৰু, যাৰ যেতিয়া ছাপ'জ আপোনালোকে এটা ৰাতিৰ সময়ত সৰু এটা মানে কম পাৱাৰৰ লাইট জ্বলাই ৰাখিব পাৰে। ইয়াতে এখন চকী ৰাখিছে, বেলেগ কোনো বস্তু নাই। ইয়াতে আপোনালোকৰ যিমানখিনি সম্ভৱ আপোনালোকৰ বেডৰুমটো মানে ক্লিন বা আপোনালোকৰ কোনো ধৰণৰ সাজ সজ্জাৰ সামগ্ৰী নৰখাকৈ আপোনালোকে পাৰিলে চিধা চাধাকে ৰাখিব, এইটো আপোনালোকৰ কাৰণে ভাল হ'ব। কৃত্ৰিম ফুল পৰাপক্ষত নাৰাখিব, আপোনালোকে সতেজ ফুল ৰাখিব পাৰে। সতেজ ফুল তিনি নম্বৰ পইণ্টতে আৰু এটা পইণ্ট এড কৰি দিছোঁ, আপোনালোকে সতেজ ফুল ৰাখিব পাৰে, যিবিলাক ফ্ৰেছ ফুল হয় গছৰ পৰা ছিঙি অনা ফুল ৰাখিব পাৰে। কিন্তু দুই তিনিদিনৰ মূৰত যিহেতু ফুলপাহ মৰহি যাব, তেতিয়া আপোনালোকে সেই ফুলটো আঁতৰাই কিনে আকৌ নতুন ফুল আপোনালোকে ৰাখিব পাৰিব। এতিয়া আহিছোঁ আপোনালোকৰ চাৰি নম্বৰ কোনবিধ বস্তু ৰাখিব নালাগে, চাৰি নম্বৰ বা ফোৰ্থ পইণ্ট বুলি কৈ দিছোঁ। ফোৰ্থ পইণ্টত আপোনালোকে বেডৰুমৰ পৰাপক্ষত আপোনালোকে ঝাৰু ৰাখিব নালাগে বা ঘৰ চাফা কৰা বস্তু, এইবিলাক সামগ্ৰী যেনেকুৱা ধৰি লওক আপোনালোকৰ ঘৰ মোচা আজিকালি ষ্টিক পায় বা তেনেকুৱা ধৰণৰ ঘৰ মোচা সামগ্ৰী বা ঘৰ চাফা কৰা সামগ্ৰী, ঝাৰু, এইবিলাক বস্তু আপোনালোকে নিজৰ বেডৰুমত নাৰাখিব। এইটো আপোনালোকৰ কাৰণে বৰ এটা ভাল স্থান নহয়, ইয়ে অশুভ বা আপোনালোকৰ নিগেটিভ শক্তিক আকৰ্ষণ কৰিব। এতিয়া আহিছোঁ পঞ্চম পইণ্ট বা আপোনালোকৰ শেষৰ যিটো পঞ্চম পইণ্ট, পাঁচ নম্বৰ বস্তু, সেইটো হৈছে আপোনালোকৰ কাৰণে আপোনালোকৰ ঘৰৰ যিটো বেডৰুম আছে তাতে কোনো ধৰণৰ অলাগতিয়াল বা অচল সামগ্ৰী বা যন্ত্ৰ পাতি, যেনেকুৱাকৈ ছাপ'জ বহুতে কাপোৰ চিলোৱা মেচিনটো ৰাখি থৈ দিয়ে, বহুতে যন্ত্ৰ পাতিৰ নামত আৰু বেলেগ বেলেগ কিবা কিবি সামগ্ৰী ৰাখি থৈ দিয়ে, এইবিলাক ইমান এটা ঠিক নহয়। বিচনা আৰু আলমাৰি বাদ দি অন্য সামগ্ৰী আপোনালোকৰ বেডৰ পৰা, বেডৰুমৰ পৰা আঁতৰাই ৰখাটোৱেই বেছি ভাল। শোৱনি কোঠাত অলাগতিয়াল সামগ্ৰী গোট খালে সুস্বাস্থ্যৰ প্ৰতিও ক্ষতি হ'ব পাৰে বা পতি পত্নীৰ মাজত বিবাদৰো সৃষ্টি হ'ব পাৰে। চ' এই পাঁচটা বস্তু বা পাঁচবিধ বস্তু আপোনালোকে পৰাপক্ষত আপোনালোকৰ বেডৰুমত নাৰাখিব। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব। আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে। এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ, আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব। বাকীকেইটা বাৰৰ ভিডিঅ' লিংক মই ডেছক্ৰিপশ্যনত দি দিম, আপুনি তাৰ পৰা চাব পাৰিব। মই আগলৈকেও এনেকুৱা ভিডিঅ' আগবঢ়াম। বন্ধুসকল, আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব। ধন্যবাদ।